খাকি পোশাকত প্ৰবঞ্চক, ফিটফাট চেহেৰা প্ৰবঞ্চকৰ, কঁকালৰ খুচনিত পিষ্টল, মন গলে পদবী সলাই গুৱাহাটী মহানগৰীত খাকি পোশাক পিন্ধি ঘূৰি ফুৰা প্ৰবঞ্চক, কোনোবাজন যদি ACP আন এজন CBI বিষয়া, চেহেৰাই পাতিয়ে পোচাকে পৰিচ্ছদে জাতিষ্কাৰ হৈ ডিউটিত থাকোঁতেই দেওবাৰে জালত পৰিল ভুৱা ACP ৰিংকু কলিতা। BMI পৰীক্ষাৰ অৰ্থ নজনাৰ বাবে চিচিং পাক হৈ গৈছিল ৰিংকুৰ। নিজকে পুলিচ বুলি গাৰ্লফ্ৰেণ্ডৰ আগত লেবেল ফলা ৰিংকু কলিতাৰ ৰঙা ঘৰৰ আলহী হোৱাৰ পিছদিনাই জালত পৰিল আন এক ভুৱা আৰক্ষী। এইবাৰ পুলিচৰ বেশত গ্ৰেপ্তাৰ ভুৱা CBI বিষয়া ফাইজুল হাজৰিকা। অসম আৰক্ষীৰ পোচাক পিন্ধি CBI বিষয়া বুলি চিনাকি দিয়া ফাইজুল হাজৰিকা সহজতে জালত পেলালে মহানগৰ আৰক্ষীয়ে। ধৰা পৰাৰ পাছত ৰীল বনাবলৈ খাকি পোচাকযোৰ পিন্ধা বুলি ভাষ্য দিলে ফাইজুৰে। মই ফটো উঠিছিলোঁ ৰুমৰ ভিতৰতে, ফটো উঠিছিলোঁ কিহৰ বাবে, কিহৰ বাবে এনে ৰীল বনোৱাৰ? কঁকালৰ খুচনিত থোৱা পিষ্টলটোৰ ৰহস্যও নিজেই ভেদ কৰিলে ফাইজুৰে। এইটো লাইটাৰ হয়, কিচেনত হেৰি কৰো, এইটো তাৰ পৰা কালি লৈ অহা হৈছে। দেখাত পিষ্টলৰ দৰে গেছ লাইটাৰৰ সৈতে আৰক্ষীৰ পোচাক পিন্ধি জালুকবাৰীত প্ৰবঞ্চনা কৰাৰ দেধাৰ অভিযোগ আছে ফাইজুল হাজৰিকা ওৰফে টেনিছৰ বিৰুদ্ধে। দুদিনত দুটা ভুৱা পুলিচ জালত পৰাৰ পাছত যেন নিজকে চিকুটি চাবলৈ বাধ্য হৈছে মহানগৰ আৰক্ষী। হয়তো ভুৱা পুলিচ চিনাক্ত কৰিবলৈ BMI পৰীক্ষাৰ দৰে আন কোনো পৰীক্ষা পাতিব লগাও হ'ব পাৰে মহানগৰ আৰক্ষীয়ে। আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। খাকি পোচাকত প্ৰবঞ্চক, ফিটফাট চেহেৰা প্ৰবঞ্চকৰ, কঁকালৰ খুচনিত পিষ্টল, মন গলে পদবী সলাই গুৱাহাটী মহানগৰীত খাকি পোচাক পিন্ধি ঘূৰি ফুৰা প্ৰবঞ্চক, কোনোবাজন যদি ACP আন এজন CBI বিষয়া, চেহেৰাই পাতিয়ে পোচাকে পৰিচ্ছদে জাতিষ্কাৰ হৈ ডিউটিত থাকোঁতেই দেওবাৰে জালত পৰিল ভুৱা ACP ৰিংকু কলিতা। BMI পৰীক্ষাৰ অৰ্থ নজনাৰ বাবে চিচিং পাক হৈ গৈছিল ৰিংকুৰ। নিজকে পুলিচ বুলি গাৰ্লফ্ৰেণ্ডৰ আগত লেবেল ফলা ৰিংকু কলিতাৰ ৰঙা ঘৰৰ আলহী হোৱাৰ পিছদিনাই জালত পৰিল আন এক ভুৱা আৰক্ষী। এইবাৰ পুলিচৰ বেশত গ্ৰেপ্তাৰ ভুৱা CBI বিষয়া ফাইজুল হাজৰিকা। কি নাম? কি নাম? ফাইজুল হাজৰিকা। ক'ত ঘৰ? মঙ্গলদৈ। অসম আৰক্ষীৰ পোচাক পিন্ধি CBI বিষয়া বুলি চিনাকি দিয়া ফাইজুল হাজৰিকা সহজতে জালত পেলালে মহানগৰ আৰক্ষীয়ে। ধৰা পৰাৰ পাছত ৰীল বনাবলৈ খাকি পোচাকযোৰ পিন্ধা বুলি ভাষ্য দিলে ফাইজুৰে। মই ফটো উঠিছিলোঁ ৰুমৰ ভিতৰতে, ফটো উঠিছিলোঁ কিহৰ বাবে, কিহৰ বাবে এনে ৰীল বনোৱাৰ? কঁকালৰ খুচনিত থোৱা পিষ্টলটোৰ ৰহস্যও নিজেই ভেদ কৰিলে ফাইজুৰে। এইটো লাইটাৰ হয়, কিচেনত হেৰি কৰো, এইটো তাৰ পৰা কালি লৈ অহা হৈছে। দেখাত পিষ্টলৰ দৰে গেছ লাইটাৰৰ সৈতে আৰক্ষীৰ পোচাক পিন্ধি জালুকবাৰীত প্ৰবঞ্চনা কৰাৰ দেধাৰ অভিযোগ আছে ফাইজুল হাজৰিকা ওৰফে টেনিছৰ বিৰুদ্ধে। দুদিনত দুটা ভুৱা পুলিচ জালত পৰাৰ পাছত যেন নিজকে চিকুটি চাবলৈ বাধ্য হৈছে মহানগৰ আৰক্ষী। হয়তো ভুৱা পুলিচ চিনাক্ত কৰিবলৈ BMI পৰীক্ষাৰ দৰে আন কোনো পৰীক্ষা পাতিব লগাও হ'ব পাৰে মহানগৰ আৰক্ষীয়ে। আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট।